Sir, no, na Bhiram Dhamali Dusra. Kajiranga Kohra Banasala Tourist Trackotte. Dhegapati Abakhor Dhamali Dusra Grahanor Khobai Gohol Iti Porchotokor Dollar. Kajiranga Biru Munda Namor Tourist Guide Jone Bengaluru Iti Porchotokor Dollar Rastey Udyan Dorkhonor Babe Niyar Khomote Dusra Babu Korar Logot Nijor Camera Abodh Kore. Kajiranga Rastey Udyanor Kohra Banasalor Kasing Bon Elekar Porchoton Khetro Porchote Pray Adha Ghonta Dhori Bakto Bibhinno Karjokolap Kori Thoka Dusra Babu Kori Apluto Hoy Porchotokor Dolto. Unikhoje Solito Borhot বিশেষকৈ ডিসেম্বৰ জানুৱাৰী আৰু ফেব্ৰুৱাৰী মাহত পৰ্যটকে সঘনাই ৰাখ দেখাৰ সৌভাগ্য হৈছে যি এক আহাৰ বতৰা ৰাষ্ট্ৰীয় উদ্যানখনলৈ কঢ়িয়াই আনিছে পৰ্যটক লৈ গৈছিল আপুনি পৰ্যটক লৈ গৈছিল তাৰ পাছত বাঘটো উলাই আহিলে উলাই আহোঁতে চাইছোঁ ৰাস্তাত খেলি আছিলে তাৰ পাছত আপোনাৰ ঘাঁহ বা খাই আছিলে এনেকুৱা শুঙি চাইছে যেতিয়া আমি চাইছোঁ বাঘটো একদম ধুনীয়াকৈ ওলাইছে ওলাই পেলাই একদম ধূলি চুলি খেলি আছে পৰ্যটক একদম দেখি একদম বহুত ভাল পাইছে এইটো কেৰাচেন ওলাই আহোঁতে আমি পাইছোঁ এইটো আপোনাৰ বেংগলোৰ আপোনাৰ চেণ্টাৰ ৰেঞ্জ অঁ মানে যথেষ্ট আৰু দেখি পাইছে বাঘ আৰু পৰ্যটকসকলে খুব অঁ ভাল পাইছে আৰু বহুত ভাল পালে